Hello guys, welcome to my YouTube channel. Aji notun video loiso botom donesh apnaloko video tu bhal pale like and subscribe koribo video tu oino eta mane video hobole gese video tu hoise aji moi etu sau flipkartor por ekta bostu water kurilu ite ami etu unboxing korim apnaloke video tu ki hologe sai dekho ki bostu কেনেকা বস্তু কিমান দাম সকলে মই ভিডিওটো কৈ আছো ভিডিওটো আপোনালোকে সকলোকে চাই থাকিব হ্যালো গাইস মই আজি অনলাইন যোগে কেইদিনৰ পিছত তিনিদিনৰ আগত মই অনলাইন যোগে এটা বস্তু অৰ্ডাৰ দিছো বস্তুটো হৈছে মই এখন ভাবি আছো ইউটিউব কৰি আছো ন এখন লাইভ কৰিম বুলি ভাবি আছো এই হেলমেটটো লগোৱা এটা অনলাইন যোগে এটা অৰ্ডাৰ মানে দিয়া হৈছে বস্তুটো হৈছে হেলমেটত লগাই মোবাইলটো লোৱা এইটো ইয়াত বুজাব এনেকৈ মানে ৰেকৰ্ড কৰা এইটো মই অৰ্ডাৰ দিছোঁ আজি ফাইনেলি আহি গ'ল আজি এইখনটো আনবক্সিং কৰিম চাই থাকক কিবা কেনে না এইটো মানে ইয়াত লগাম কেনেকৈ লগাম চাওঁ এবাৰ লগাই চাওঁ বস্তুটো মোবাইলটো ইয়াত হব আপোনালোকক মই এইটো বস্তুটো যে এইটো বস্তু মই যে ৰলোঁ এইটো বস্তুটো মই আপোনালোকক দুই তিনিদিন ভিতৰতে এটা ভিডিঅ' বনাম কানেক্ট কৰিম বেছি দূৰ নহয় অলপ কি কি কেনেকৈ মানে ভিডিঅ'টো চাব দুই তিনিদিন ভিতৰতে মই বনাই আপোনালোকক দেখাম ইয়াৰ দাম হৈছে বেছি নহয় ইয়াৰ দামটো ইয়াৰ দামটো হৈছে 499 800 টকাই হয় এইটো বস্তুটো বেছি দাম নহয় না এইটোৱে আৰু এখন মই ইয়াত লগাম আপোনালোকে চাই থাকক Find the real me. Find the real me. So let's go. See the feeling. Cause you know, it's time for meaning. Now we show we're coming to win it. Thank you.
এটা বস্তু কিনিলেও মানে নাপায় মই দোকানতে ল'লো মই মানে কিনিলেও নাপায় সেই বস্তু অৰ্ডাৰ দিলোঁ দোকান খুজিলেও নাই এনেকৈ বস্তুটো ভাল নহয় এই বস্তু দোয়ারে গোসু গতিকে ভিডিওটো কেনেকৈ পালে ভাল পালে লাইক এণ্ড ছাবস্ক্ৰাইব বেয়া পালে কমেণ্ট মানে কমেণ্টত কৈ দিব বেয়া বুলি ইয়াত মোবাইলটো লওঁ ইয়াত মানে ভিডিঅ' কৰিম